হোজাই বন বিভাগৰ অভিযান। অভিযানত জব্দ 4খনকৈ অবৈধ শিলভৰ্তি ডাম্পাৰ। ডবকা মদাৰতলীৰ উপখণ্ড বন বিষয়া ৰাহুল বৰাৰ নেতৃত্বত যোৱা বন বিভাগৰ এটি দলে অভিযান চলাই জব্দ কৰে ডাম্পাৰ কেইখন। জব্দ হোৱা ডাম্পাৰ কেইখনৰ নম্বৰ AS09AC8952, AS0C2468, AS09AC9040 আৰু AS09AC7566। সম্প্ৰতি ডাম্পাৰ কেইখন বন বিভাগৰ কাৰ্যালয়ত ৰাখি থোৱা হৈছে। উল্লেখ্য যে ডবকা মদাৰতলীৰ পাথৰ কুৱেৰীৰ পৰা দিনে নিশাই অবৈধভাৱে ডাম্পাৰেৰে সৰবৰাহ হৈছিল শিল। পুৰণি ৰাতি আমি এটা গোপন খবৰ পাওঁ, খবৰ পাই ষ্টাফক আমি নিয়োজিত কৰিছিলে। চাৰিখন ডাম্পাৰ শিলপতি ডাম্পাৰৰ গাড়ী জব্দ কৰা আছে। বন বিভাগৰ কেইবাজনো বিষয়া কৰ্মচাৰী কোভিড আক্ৰান্তত অসুস্থতাৰ সুযোগ লৈ ডবকা লংকাইজুৰি পাথৰ কুৱেৰীৰ পৰা গোপনে শিল সৰবৰাহ কৰোঁতে বন বিভাগে জব্দ কৰিবলৈ সক্ষম হয় ডাম্পাৰ কেইখন। হোজাইৰ পৰা অৰুণ বৰাৰ ৰিপৰ্ট, 7 ইজ নাও।